জয়হিন্দ বন্ধু বান্ধৱীসকল, অকল কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে। তো আপোনালোকৰ মাজত বহুতৰে প্ৰশ্ন আছিলে যে এইবাৰ মই অসম পুলিচত যিহেতু এপ্লাই কৰিলোঁ, তাৰ এডমিট কাৰ্ড কেতিয়া দিব? আছাম পুলিচ এ বি ইউ বি হওক, কামাণ্ডো হওক, বা এছ আই হওক, তাৰ এডমিট কাৰ্ড কেতিয়া দিব? বা তাৰে কাৰণে ইণ্টাৰভিউ যিটো হ'ব বুলি কৈ আছে খুব সোনকালে, তো ইণ্টাৰভিউৰ কাৰণে ফিল্ড ৰেডি কৰিছে নেকি, বা ফিল্ডৰ কিবা কাম চলি আছে নেকি? বহুতেই প্ৰশ্ন কৰি আছিলে। তো আজিৰ ভিডিঅ'টো তাৰ ওপৰতে বনাবলৈ গৈ আছোঁ। তো দেৰি নকৰোঁ, ভিডিঅ'টো আৰম্ভ কৰিছোঁ। তো প্ৰথম কথাটো হৈছে যে আপোনালোকে চাওক যে আমাৰ যোনটো এডমিট কাৰ্ড আছে অসম পুলিচৰ, এ বি ইউ বি হওক, কামাণ্ডো হওক, বা এছ আই হওক, যোনটো এডমিট কাৰ্ড আছে, এডমিট কাৰ্ড খুব সোনকালেই দিব আৰু তাৰ বিষয়ে আলোচনা চলি আছে। খুব সোনকালে আপোনালোকে এডমিট কাৰ্ড পাই যাব। আৰু তাৰ লগতে আপোনালোকৰ মাজত বহুতৰে প্ৰশ্ন যে আমাৰ আছাম পুলিচৰ ইণ্টাৰভিউৰ কাৰণে ফিল্ড ৰেডি হৈ আছে নেকি, বা ৰেডি কৰি আছে নেকি, বা ইণ্টাৰভিউৰ কাৰণে ফিল্ডৰ কিবা কাম চলি আছে নেকি, বহুতে প্ৰশ্ন কৰি আছিলে। তো আপোনালোকক জনাই দিওঁ, ইণ্টাৰভিউৰ কাৰণে বৰ্তমানলৈকে ফিল্ডৰ কোনো কাম ষ্টাৰ্ট হোৱা নাই, কিন্তু তাৰ ওপৰত আলোচনা চলি আছে আৰু কাম ষ্টাৰ্ট হৈ গ'লে হয়। কাৰণ মাজতে আপোনালোকে গমেই পাইছে বহুত জেগাত বানপানী হৈছে। আমাৰ অসমত 30+ জিলা আছে আৰু আপোনালোকে আগতে যদি নিউজ চিউজ চাইছে আপোনালোকে নিশ্চয় গমেই পাইছে বহুতো ডিষ্ট্ৰিক্টত বানপানী হৈ আছে আৰু ফিল্ডবোৰ বহুত বেছি বেয়া হৈ আছিলে। তো সেই ফিল্ডবোৰ মেৰামতি কৰিব লাগিব, বহুতখিনি সময় লাগিব তাৰ কাৰণেও। বিগত কেইদিনমান আগতে আপোনালোকে নিশ্চয় গমেই পাইছে যে আমাৰ গুৱাহাটীৰ কেনেকুৱা কি পৰিস্থিতি আছিলে, এনেকুৱা বানপানী হৈছিলে যে ৰাস্তাৰ গাড়ীবোৰো ভাঁহি ভাঁহি গৈ আছিলে। তো আপোনালোকে নিশ্চয় বহুতো ধৰণৰ ভিডিঅ'ত দেখিবই পাইছে। তো বহুতো ডিষ্ট্ৰিক্টত বানপানীৰ কাৰণেও ফিল্ডবোৰ মানে বহুতে বেয়া হৈ আছে আৰু সেই ফিল্ডবোৰ গোটেইখিনি ৰেডি কৰিব লাগিলে অকণমান সময় লাগিব। আৰু ফিল্ডৰ যিকোনো কাম এটা ষ্টাৰ্ট হ'লে আপোনালোকক মই ভিডিঅ'ৰ মাধ্যমত জনাই দিবলৈ চেষ্টা কৰিম, বা যিকোনো এটা আপডেট পালে আপোনালোকক মই ভিডিঅ'ৰ মাধ্যমত জনাই দিবলৈ চেষ্টা কৰিম। আৰু ফিল্ডবোৰ এই বানপানীবোৰৰ কাৰণেই ইমান সোনকালে ৰেডি কৰা হোৱা নাই চাগে, আৰু আপোনালোকে গমেই পায় যে বানপানীবোৰ কেনেকুৱা কি পৰিস্থিতি হৈ আছে। আৰু এই বানপানীবোৰ যদি ধৰক ফিল্ডবোৰ ৰেডি কৰা হয় আৰু তাৰপিছত যদি আকৌ বানপানী হৈ যায়, ফিল্ডবোৰ আকৌ বেয়া হৈ যাব, আকৌ মেৰামতি কৰিব লাগিব। তো তাৰ কাৰণে কেইদিনমানতে দেৰিকৈ ফিল্ড ৰেডি কৰা হ'ব আৰু ফিল্ডৰ যিকোনো এটা আপডেট পালে মই আপোনালোকক ভিডিঅ'ৰ মাধ্যমত জনাই দিবলৈ চেষ্টা কৰিম। আৰু আপোনালোকৰ মাজত বহুতে কমেণ্ট কৰি আছিলে, তো তাৰ কাৰণে ফিল্ডৰ ওপৰত ভিডিঅ'টো বনাই দিলোঁ যে বৰ্তমানলৈকে যদি ফিল্ড ৰেডি কৰা হোৱা নাই, মই আপোনালোকক এনেই একো কৈ লাভ নাই যে ফিল্ড ৰেডি কৰা হৈছে হয় তেনেকুৱা মিছা কথা কৈ একো লাভ নাই। তো আপোনালোকক মই যিমানখিনি জানো সেইখিনিৰ ওপৰত ভিডিঅ'টো জনাই দিবলৈ চেষ্টা কৰিলোঁ। তো আজিৰ ভিডিঅ'টো এইখিনিলৈকে আছিলে। যদি ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগে, ভিডিঅ' এটা লাইক কৰি দিব, তাৰ লগতে চেনেলটো ছাবস্ক্রাইব কৰি দিব। আৰু আপোনালোকৰ প্ৰস্তুতি কেনেকুৱা কি চলি আছে কমেণ্ট বক্সত নিশ্চয় জনাব। তো আজিৰ ভিডিঅ'টো এইখিনিলৈকে আছিলে। জয় হিন্দ।